हेलो फ्रेंड्स, वेलकम टू माय चैनल चक एंड स्टडी गियर। आपनलोगर सम्मुख सकलोर बाबे प्रयोजनीय आसाम जिकेर ऊपरत मैं 2000 एमसीक्यू आलोचना करिबोलै लैछो। जदि एतियालके आपनलोगे मोर चैनलटो सब्सक्राइब करा नाय तेंते मोर चैनलटो सब्सक्राइब करिबोलै ना पाहरिबो। आसाम जिके पार्ट 6 आजि प्रथम क्वेश्चनटो होइसे इन हुइच इयर लक्ष्मीनाथ बेजबरुवा प्रिसाइडेड ओवर द आसाम साहित्य सभा सेशन। लक्ष्मीनाथ बेजबरुवाय অসম সাহিত্য সভার কোনটো বছৰত সভাপতিত্ব কৰিছিল? অপশন এ 1920 তেজপুৰ, অপশন বি 1923 যোৰহাট, অপশন সি 1924 গুৱাহাটী, অপশন ডি 1925 নগাঁও। আপোনালোকে জানে ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশন সি 1924 গুৱাহাটী। লক্ষ্মীনাথ বেজবৰুৱাই গুৱাহাটীত হোৱা সাহিত্য সভাৰ কি কৰিছিল সভাপতিত্ব কৰিছিল? কিমান চনত? 1924 চনত। লগতে আপোনালোকে বাকী অপশ্যন কেইটা জানি লব। 1920 তেজপুৰ, এই তেজপুৰত যিটো সাহিত্য সভা হৈছিল সেই সাহিত্য সভাৰ সভাপতিত্ব কৰিছিল হেমচন্দ্ৰ গোস্বামী। মনত ৰাখিব হেমচন্দ্ৰ গোস্বামী, হেমচন্দ্ৰ গোস্বামী কি কৰিছিল সভাপতিত্ব কৰিছিল। 1923 যিটো 1923 যোৰহাট, এই যোৰহাটত সভাপতিত্ব কৰিছিল অমৃত ভূষণ দেৱ অধিকাৰী, অমৃত ভূষণ দেৱ অধিকাৰী অধিকাৰী। আৰু অপশ্যন ডি 1925ত নগাঁৱত যিটো সাহিত্য সভা হৈছিল সেই সাহিত্য সভাৰ সভাপতি আছিল ৰজনীকান্ত বৰদলৈ, ৰজনীকান্ত বৰদলৈ। আপোনালোকে গোটেইকেইটা অপশ্যন চাই লব আৰু লগতে আপোনালোকে অপশ্যনকেইটা লিখি ৰাখিব। নেক্সট কুৱেশ্যন, হু ইজ দ্য ৰাইটাৰ অফ দ্য নভেল হালধীয়া চৰাইয়ে বাওধান খায়? হালধীয়া চৰাইয়ে বাওধান খায় যিটো উপন্যাস, উপন্যাসটোৰ লিখক কোন? অপশ্যন এ হোমেন বৰগোহাঁই, অপশ্যন বি নিৰুপমা বৰগোহাঁই, অপশ্যন চি মহিমা বৰা, অপশ্যন ডি ৰেৱতী মোহন দত্ত চৌধুৰী। ইয়াৰ শুদ্ধ উত্তৰটো হব হোমেন বৰগোহাঁই। মনত ৰাখিব হালধীয়া চৰাইয়ে বাওধান খায় যিটো উপন্যাস, এই উপন্যাসটোৰ লিখক আছিল হোমেন বৰগোহাঁই। আৰু হালধীয়া চৰাইয়ে বাওধান খায় যিটো চলচ্চিত্ৰ আছিল, চলচ্চিত্ৰটোৰ যিজন ডিৰেক্টৰ আছিল, ডিৰেক্টৰজনৰ নাম আছিল জাহ্নু বৰুৱা, জাহ্নু বৰুৱা। হালধীয়া চৰাইয়ে বাওধান খায় যিটো চিনেমা আছিল, চিনেমাটো ৰিলিজ হৈছিল 1987 চনত। মনত ৰাখিব 1987ত চিনেমাটো কি হৈছিল ৰিলিজ হৈছিল। আৰু এইখন চলচ্চিত্ৰৰ বাবে 1988ত বেষ্ট ফিচাৰ ফিল্ম এৱাৰ্ড পাইছিল। মনত ৰাখিব 1988ত কি পাইছিল, বেষ্ট ফিচাৰ ফিল্ম এৱাৰ্ড পাইছিল। নেক্সট কুৱেশ্যন, হু ৱাজ দ্য গ্ৰেট কিং অফ পালা ডাইনেষ্টি অফ কামৰূপা? আমাৰ যিটো কামৰূপ ৰাজ্য আছিল, কামৰূপ ৰাজ্যৰ পাল বংশৰ আটাইতকৈ শ্ৰেষ্ঠ ৰজা কোন আছিল? অপশ্যন এ ধৰ্মপাল, অপশ্যন বি গোপালা, অপশ্যন চি জয়পাল, অপশ্যন ডি ৰত্নপাল। ইয়াৰ শুদ্ধ উত্তৰটো হব অপশ্যন ডি ৰত্নপাল। এই ৰত্নপালে আছিল আমাৰ কামৰূপৰ পাল বংশৰ আটাইতকৈ শ্ৰেষ্ঠ ৰজা। লগতে আৰু দুই এটা কুৱেশ্যন মনত ৰাখি দিব, পাল বংশৰ প্ৰথম ৰজাজন কোন আছিল? মনত ৰাখিব ব্ৰহ্মপাল। মনত ৰাখিব এই ব্ৰহ্মপালে আছিল পাল বংশৰ প্ৰথম ৰজা, প্ৰথম ৰজা। আৰু পাল বংশৰ শেষ ৰজা আছিল জয়পাল। মনত ৰাখিব এই জয়পালে আছিল পাল বংশৰ শেষ ৰজা। নেক্সট কুৱেশ্যন, হুইচ ওৱান ইজ নন এজ টি চিটি ইন ইণ্ডিয়া? আমাৰ ভাৰতবৰ্ষৰ কোনখন নগৰক চাহ নগৰ হিচাপে জনা যায়? অপশ্যন এ ডিব্ৰুগড়, অপশ্যন বি যোৰহাট, অপশ্যন চি শিৱসাগৰ, অপশ্যন ডি গোলাঘাট। আপোনালোকে মনত ৰাখিব কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, সকলো এক্সামৰ কাৰণে প্ৰয়োজনীয় কুৱেশ্যনটো। ইয়াৰ শুদ্ধ উত্তৰটো হব ডিব্ৰুগড়। মনত ৰাখিব আমাৰ ভাৰতবৰ্ষৰ ডিব্ৰুগড়ক চাহ নগৰী হিচাপে জনা যায়। লগতে আৰু এটা প্ৰশ্ন মনত ৰাখি দিব, এই যিটো যোৰহাট, যোৰহাটক টি কেপিটেল অফ আছাম বুলি জনা যায়, টি কেপিটেল অফ আছাম। অসমত যোৰহাটক চাহ ৰাজধানী বুলি জনা যায়। মনত ৰাখিব এই যোৰহাটতে আছে বিশ্বৰ প্ৰথমখন চাহ গৱেষণা কেন্দ্ৰ,
জোনহাটৰ কোনখন ঠাইত আছে টোকলাই লগতে আৰু এটা প্ৰশ্ন উত্তৰ মনত ৰাখি দিব এটো মনাবাৰী সাবাগিছা মনাবাৰী মনাবাৰী যেটো সাবাগিছা এই সাবাগিছাটো এছিয়াৰ ভিতৰত বৃহত্তম সাবাগিছা হয় এছিয়ার বৃহত্তম সাবাগিছা মনত রাখব মনাবাড়ি সাবাগিছা আর এই মনাবাড়ি সাবাগিছাটা কত আছে বিশ্বনাথ জেলাত আছে বিশ্বনাথ মনত রাখব বিশ্বনাথত আছে চক এন্ড দ্য স্টাডি গিয়ার এ পার্ট অফ সাকসেস আপনাদের চ্যানেলটা সাবস্ক্রাইব করবলৈ নাপাহরিব আপনাদের আমার লগত জুড়ি থাকিব আপনাদের এইখন চ্যানেলের জড়িয়ে আর বহুত ইম্পর্টেন্ট কুয়েশ্চনস আর এনসার জানিবলৈ পাব Next question, which town is also known as the Manchester of Assam? Ahomor kunkhon chohorok Manchester buli jana jay. Option A, Jorhat. Option B, Shualkuchi. Option C, Difu. Option D, Digboi. Manot rakhibo, iyar shuddhotto to hobo Shualkuchi. Shualkuchi ki buli jana jay? Ahomor Manchester buli জনা যায় লগতে আৰু এটা প্ৰশ্নৰ উত্তৰ মনত ৰাখি দিব এই শুৱালকুছিৰ যিটো মেখেলা চাদৰ গোল্ডেন চিল্কৰ যিটো মেখেলা চাদৰ এই মেখেলা চাদৰটো বিশ্ববিখ্যাত মনত ৰাখিব নেক্সট কুৱেশ্যন দ্য ফাৰ্ষ্ট আহোম মনাৰ্ক টু এজিউম হিন্দু টাইটেল স্বৰ্গ নাৰায়ণ কোনজন আহোম ৰজাই প্ৰথম হিন্দু স্বৰ্গ নাৰায়ণ উপাধি গ্ৰহণ কৰিছিল অপচন এ শিৱসিংহ অপচন বি প্ৰতাপ সিংহ অপচন চি চুহুংমুং অপচন ডি নন অব দ্য এবভ মনত ৰাখিব ইয়াৰ শুদ্ধ উত্তৰটো হ'ব চুহুংমুং এই চুহুংমুঙে কি কৰিছিল প্ৰথম হিন্দু স্বৰ্গ নাৰায়ণ উপাধি গ্ৰহণ কৰিছিল আৰু এই চুহুংমুঙৰ শাসনকালৰ পৰাই আহোম ৰজাসকলক স্বৰ্গদেউ বুলি সম্বোধন কৰা হৈছিল মনত ৰাখিব স্বৰ্গদেউ এই চুহুংমুঙৰ শাসনকালৰ পৰাই আহোম ৰজাসকলক স্বৰ্গদেউ বুলি সম্বোধন কৰা হৈছিল আৰু এই চুহুংমুঙৰ শাসনকালৰ পৰাই হিন্দুৰ শকাব্দ অনুসৰি বছৰ গণনা কৰা হয় শকাব্দ অনুসৰি বছৰ মনত ৰাখিব হিন্দুসকলৰ শকাব্দ অনুসৰি বছৰ গণনা কৰা হয় আজিৰ ভিডিঅ'টোৰ অন্তিম প্ৰশ্নটো হৈছে হু এমং দ্য ফ্লয়িং ফ্ৰম আসাম জইন দ্য ফেমাছ দাণ্ডি মাৰ্চ আমাৰ অসমৰ পৰা তলৰ কোনজন ব্যক্তিয়ে দাণ্ডি যাত্ৰাত অংশগ্ৰহণ কৰিছিল অপচন এ নবীন চন্দ্ৰ বৰদলৈ অপচন বি তৰুণ ৰাম ফুকন অপচন চি কুলধৰ শইকীয়া অপচন ডি লীলাধৰ বৰুৱা আপোনালোকে সকলোৱে জানে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে লীলাধৰ বৰুৱা মনত ৰাখিব লীলাধৰ বৰুৱা কি কৰিছিল আমাৰ অসমৰ পৰা দাণ্ডি যাত্ৰাত কি কৰিছিল অংশগ্ৰহণ কৰিছিল আৰু এই দাণ্ডি যাত্ৰাটো হৈছিল কিমান চনত মনত ৰাখিব 1930 চনত হৈছিল 1930 চনৰ 12 মাৰ্চত হৈছিল মনত ৰাখিব 1930 চনৰ 12 মাৰ্চত হৈছিল এই দাণ্ডি যাত্ৰাটো আৰম্ভ হৈছিল আহমেদাবাদৰ সবৰমতী আশ্ৰমৰ পৰা দাণ্ডি নামৰ এখন গাঁৱলৈকে মনত ৰাখিব আহমেদাবাদৰ সবৰমতী আশ্ৰমৰ পৰা দাণ্ডি নামৰ এখন সৰু গাঁৱলৈকে এই যাত্ৰাটো আছিল এই সবৰমতী আশ্ৰমৰ পৰা দাণ্ডি নামৰ গাঁওখনলৈকে টোটেল যিটো ডিষ্টেঞ্চ আছিল টোটেল দূৰত্ব আছিল 385 কিলোমিটাৰ আৰু এইখিনি দূৰত্ব ভ্ৰমণ কৰিবলৈ মুঠ পঁচিশ দিন সময় লাগিছিল আৰু সিহঁতে দাণ্ডি নামৰ গাঁওখনত যাই উপস্থিত হৈছিল 1930 চনৰ 6 এপ্ৰিলত এই দাণ্ডি নামৰ যিখন গাঁও এই গাঁওটো বৰ্তমান গুজৰাটত অৱস্থিত তো আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছো যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব